খৰিয়হৰ দুলিতেই ভূত ট্ৰেফিক আৰক্ষীৰ নামত সংগ্ৰহ গুণ্ডাটেক্স মাহিলী 50 লক্ষাধিক টকা গুণ্ডাটেক্স সংগ্ৰহ গেং অফ গাড়ীগাঁৱৰ কলা দস্তাবেজ মহানগৰীৰ ট্ৰেফিক আৰক্ষীৰ নাকৰ তলতেই ভয়ংকৰ পাৰ্কিং চিণ্ডিকেট নামনি অসমৰ বিভিন্ন জিলাৰ পৰা অহা প্ৰতিখন বাহনৰ পৰা বলপূৰ্বক গুণ্ডাটেক্স সংগ্ৰহ কৰাটো এক অঘোষিত নিয়মত এতিয়া পৰিণত হৈছে আৰক্ষীৰ নামত গেং অফ গাড়ীগাঁৱে মাহেকত 50 লক্ষাধিক টকা গুণ্ডাটেক্স সংগ্ৰহৰ ধাৰাবাহিক বাতৰি DY365ত সম্প্ৰচাৰ হোৱাৰ পিছত হাহাকাৰ লাগিছে জালুকবাৰী গোৱালপাৰা দুধনৈ আদি অঞ্চললৈ যাব বিচৰা যিসকল বাছ আছিলে সেই বাছসমূহৰ পৰা প্ৰতিদিনে লৈ থকা হৈছে 150 টকা পৰ্যন্ত আৰু তেজপুৰ নলবাৰী সমীপৰ যিসমূহ বাছ যায় তেওঁলোকৰ পৰা প্ৰায় 300 টকা পৰ্যন্ত নিতৌ উঠাই আছে এটা বৃহৎ চিণ্ডিকেট চক্ৰই জালুকবাৰীৰ ডক্টৰ ভূপেন হাজৰিকাৰ সমাধি ক্ষেত্ৰৰ সমীপত ৰৈ থকা এই চিণ্ডিকেট চক্ৰটোৰ গুণ্ডাটেক্স সংগ্ৰহৰ ৰুট নম্বৰ আৰু সময়সূচী এনেধৰণৰ ৰুট নম্বৰ NH27 গুণ্ডাটেক্স কালেক্টৰ ৰিংকু আলী সময়সূচী ৰাতিপুৱা 7 বজাত ৰুট নম্বৰ NH31 গুণ্ডাটেক্স কালেক্টৰ কাছিম আলী সময়সূচী ৰাতিপুৱা 10 বজাত ৰুট নম্বৰ NH70 গুণ্ডাটেক্স কালেক্টৰ ভুবুল আৰু মইদু সময়সূচী 12 বজাৰ পৰা সন্ধিয়া 8 বজাত জালুকবাৰীৰ ট্ৰেফিক আৰক্ষীৰ ছত্ৰছায়াত গেং অফ গাড়ীগাঁৱে পাৰ্কিঙৰ নামত গুণ্ডাটেক্স সংগ্ৰহ কৰাৰ অভিযোগত এতিয়া জালুকবাৰীত হাহাকাৰ অৱস্থা গুণ্ডাটেক্স ওপৰ মহলৰ কাৰ কাৰ পকেটত সোমাই সেই তথ্যও আহি পৰিছে DY365ৰ হাতত আৰবিৰ পৰা জেবিলৈ বিস্তৃত গুণ্ডাটেক্সৰ জাল কালেক্টৰ উজিৰ জগদীশ কোট পাৰ্কিং চিণ্ডিকেটৰ এই জালত আৰু কোন কোন DY365ৰ অনুসন্ধান অব্যাহত থাকিব ব্যুৰ' ৰিপৰ্ট DY365